Hi guys, good evening. কি খবৰ আপোনালোকৰ? আশা কৰো সকলো ভালে আছে। আজি মই আনেতি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আজি লৈ আহিছো মৌৰা পিঠা ৰেচিপি। এতিয়া মই বনাম আপোনালোকৰ মাজলৈ আগবঢ়াম। ভিডিঅ'টি চাই থাকিব শেষলৈ আৰু শেষত আপোনালোকৰ মন্তব্য জনাব ভিডিঅ'টি চাই কেনে লাগিলে আৰু যিয়ে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি দিব। এতিয়া বনাবলৈ মই আৰম্ভ কৰো। মৌৰা পিঠাৰ বাবে মই আলা চাউলৰ গুড়ি আছিলে মোৰ ওচৰত আগতে খুন্দি থোৱা হয় ৰ'দত শুকুৱাই আছিলে আলা চাউলৰ গুড়ি যিহেতুকে সেইবাবে মই কেৰাহী এখনত ভাজি ল'ব লাগিব ফাৰ্ষ্ট টাইম। এতিয়া মই চৌকাখনত কেৰাহীখন বহাই দিম। কেৰাহীখন গৰম হোৱাৰ পিছত মই পিঠাগুড়িখিনি দি দিছোঁ। অলপ টাইম মই ভালকৈ ভাজি ল'ম পিঠাগুড়িখিনি। উৱা চাউলৰ গুড়ি হ'লে ভাজি নল'লেও হয়, কিন্তু মোৰ যিহেতুকে আলা চাউলৰ গুড়ি হয় সেইবাবে মই ভাজি ল'ব লাগিব। এই পিঠাবিধ বহুত সোৱাদ লগা হয় সেইবাবে বনালোঁ। ঘৰত থকা বস্তুৰে এনেকৈ বনাই খাব পাৰি। ময়ো বহুত ভাল পাওঁ। পিঠাগুড়িখিনি মই অলপ ৰঙচুৱা হোৱালৈ এনেকৈ ভাজি আছোঁ। এতিয়া মোৰ পিঠাগুড়িখিনি ভাজা হৈ গ'ল। এতিয়া এখন বাচনত মই নমাই থ'ম, অলপ ঠাণ্ডা হ'বলৈ দিম। এতিয়া মই এই চৰিয়াটোতে অলপ ঠাণ্ডা হ'বলৈ থৈ দিম। পিঠাগুড়িখিনি ঠাণ্ডা হ'বলৈ থৈ দিলোঁ। এতিয়া মই এইখন কেৰাহীতে এই নাৰিকল আৰু গুৰ মিঠাই লৈছোঁ। মই এইখিনি ইয়াতে ভাজি ল'ম। মই নাৰিকল আৰু গুৰ মিঠাইখিনি এনেকৈ মিহলি হৈ যোৱালৈ ভাজি আছোঁ। নাৰিকল আৰু গুৰ মিঠাইখিনি মোৰ ধুনীয়াকৈ মিহলি হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিম। পিঠাগুড়িখিনি অলপ ঠাণ্ডা হৈছে, হাতেৰে চুব পৰা হৈছে। এতিয়া মই এইখিনি ভালকৈ মঠি ল'ব লাগিব। ইয়াতে অকণমান নিমখ দিছোঁ। এইখিনি মই ভালকৈ পানীৰে মঠি ল'ম। এতিয়া মই ঠাণ্ডা পানীৰে এইখিনি মঠি ল'ম। অলপ অলপকৈ পানী দি থাকিম। ভালকৈ মঠি ল'ব লাগিব। মই এতিয়া মঠি আছোঁ এনেকৈ। এইখিনি মোৰ মঠা হৈ গ'ল। মই চাই লৈছোঁ এনেকৈ। এতিয়া হৈ গৈছে এইখিনি মঠা। পিঠাকেইটা বনোৱা হোৱালৈ মই গেছৰ ফ্লেমটো অন কৰি লৈছোঁ। এতিয়া মই ইয়াতে কেৰাহীখনত পানী উতলিবলৈ দিম। এয়া বহাই দিলোঁ পানী। উতল অহালৈ মোৰ পিঠাকেইটা বনোৱাও হ'ব। এতিয়া মই পিঠাকেইটা এনেকৈ বনাই ল'ম। নাৰিকল আৰু গুৰ মিঠাইখিনি মই ভিতৰত এনেকৈ দি দিছোঁ। তাৰপিছত মই এনেকৈ পিঠাটো হেঁচি হেঁচি দি মুখখন মাৰি দিম। এই ধৰণেৰে মই পিঠাকেইটা বনাই ল'ম।
এই পিঠাবিধ খাবলৈ বহুত সোৱাদ হয়। এই ধৰণে মই আৰু এটা বনাই ললো। মই অলপ অলপ এনেকৈ নাৰিকল ভিতৰত সোমাই দিছো। ভালকৈ হেঁচি হেঁচি দিব লাগিব যাতে ভিতৰৰ নাৰিকলখিনি ওলাই নাযায়। মোৰ পিঠাকেইটা এতিয়া বনোৱা হ'বয়ে। এই ধৰণে মই গোটেইকেইটা পিঠা বনাই ললো। মোৰ বনোৱা হৈ গ'ল এতিয়া। এয়া মোৰ পিঠাকেইটা বনোৱা হ'ল। এইফালে মোৰ পানীখিনিও উতল আহিছে। মই এতিয়া এটা এটাকৈ এনেকৈ বহাই দিম। মই লাহে লাহে পাতল পাতলকৈ বহাই দি আছোঁ। পিঠাকেইটা আধা সিজা হোৱাৰ পিছত মই এনেকৈ পিঠাকেইটা লৰাই লৰাই দিছোঁ। আনটো ফালেও সিজিব দিছোঁ মই। এনেকৈ লৰাই লৰাই দিছোঁ মই। মোৰ পিঠাকেইটা হৈ গ'ল। এতিয়া মই কাঁহী এখনত এনেকৈ থালখনত মই লৈ ল'ম উঠাই পানীৰ পৰা। মই পিঠাকেইটা এনেকৈ থালখনত উলিয়াই ল'লোঁ। এই মোৰ পিঠাকেইটা শ্বেপটো ইমান ভাল নহ'ল, কাৰণ মানে কি এই পিঠাগুড়িখিনি মঠোতে অলপ পানী বেছি হৈ গ'ল। পিঠাকেইটা ঢিলা হৈছিলে, সেইবাবে শ্বেপটো ইমান ভাল নহ'ল। তথাপিও খাবলৈ ভাল হৈছে, ধুনীয়া কোমল হৈছে পিঠাকেইটা। আজিৰ ভিডিঅ'টো মই ইয়াতে এৰিছোঁ। যদি এই ভিডিঅ'টি চাই ভাল লাগিলে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, ওচৰত থকা বেল আইকনটো অল কৰি দিব। তেতিয়া মোৰ আহিবলগীয়া নতুন ভিডিঅ'বোৰৰ নটিফিকেশ্যন পাই থাকিব। তেনেহ'লে আজিলৈ আহিছোঁ। বাই বাই।